नमस्कार बंधुसকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মিডিলসম ইউটিউব চেনেললৈ বন্ধুসকল অহাকালি ভাৰত বন্ধ থাকিব আপোনালোক সকলোৱে নিশ্চয় ফেসবুক সোশ্যাল মিডিয়া তথা নিউজত শুনা পাইছে 8 ডিসেম্বৰ দিনাখন মঙ্গলবাৰে ভাৰত বন্ধ থাকিব আৰু ভাৰত বন্ধৰ ঘোষণা কোনে কৰিলে কিহৰ কাৰণে ভাৰত বন্ধ থাকিব আৰু বন্ধৰ দিনাখন আপোনালোকে বাহিৰলৈ ওলাব পাৰিব নেকি কি কি খোলা থাকিব এই সম্পূৰ্ণ সবিশেষ এই ভিডিঅটোত আপোনালোকক জনাই দিম আৰু যদি আপুনি এই চেনেলত নতুন আহিছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰিব আৰু লগতে আপোনাৰ নতুন বন্ধু সকল কাইলৈ ভাৰত বন্ধ জানক 8 ডিসেম্বৰত কি কি খোলা থাকিব আৰু কি কি বন্ধ থাকিব কেন্দ্ৰীয় তিনিখন কৃষি আইনৰ বিৰুদ্ধে বিক্ষোভৰ মাজতে কৃষক সংগঠনে 8 ডিসেম্বৰত ভাৰত বন্ধৰ আহ্বান দিছে যোৱা 11 দিনে দিল্লীৰ সীমান্তত বিক্ষোভ প্ৰদৰ্শন কৰা কৃষক সংগঠন আৰু চৰকাৰৰ মাজত আলোচনাৰ কোনো সুফল এই পৰ্যন্ত ওলোৱা নাই অৱশ্যে ইয়াৰ মাজতে 9 ডিসেম্বৰত আকৌ এবাৰ কৃষক সংগঠন আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত আলোচনা হ'ব কিন্তু তাৰ পূৰ্বে সকলো কৃষক সংগঠনে ভাৰত বন্ধৰ আহ্বান জনাইছে এনেকুৱাত এইটো জনা উচিত যে 8 ডিসেম্বৰত প্ৰকৃততে কি খোলা থাকিব আৰু কি কি বন্ধ থাকিব বন্ধুসকল জানি লওক 8 ডিসেম্বৰৰ দিনাখন অৰ্থাৎ কাইলৈ কি কি খোলা থাকিব আৰু কি কি বন্ধ থাকিব বন্ধুসকল কৃষক নেতা বলদেৱ সিঙে কয় যে এই আন্দোলন কেৱল পাঞ্জাৱৰ কৃষকৰ নহয় বৰঞ্চ সমগ্ৰ দেশৰ কৃষকৰ আন্দোলনৰ মজবুত কৰিবলৈ আমি ভাৰত বন্ধৰ আহ্বান কৰিছোঁ পুৱা 8 বজাৰ পৰা সন্ধিয়ালৈকে এই বন্ধ চলিব এই সময়ছোৱাত দোকান আৰু ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ থাকিব হাৰিয়ানা পাঞ্জাব আৰু ৰাজস্থান সকলো হাট বন্ধ থাকিব কিন্তু বিয়াৰ সকলো কাৰ্যসূচীক ৰেহাই দিয়া হৈছে এম্বুলেঞ্চ আৰু জৰুৰীকালীন সেৱাসমূহক ৰেহাই দিয়া হৈছে বন্ধুসকল নিশ্চয় আপোনালোকে জানিব পাৰিছে আৰু চাওক তেওঁ কয় যে মানে বলদেৱ সিঙে কয় 8 ডিসেম্বৰত ভাৰত বন্ধ শান্তিপূৰ্ণ হ'ব আৰু গুজৰাটৰ 250 জন কৃষক বন্ধক সমৰ্থন জনাবলৈ দিল্লীলৈ আহিব কৃষক সংগঠনে সকিয়নি দিছে যে যদিহে চৰকাৰে তেওঁলোকক দাবী নুশুনে তেনেহ'লে তেওঁলোকে আন্দোলন তীব্ৰতৰ কৰিব আৰু দিল্লীলৈ যোৱা সকলো বাট পথ বন্ধ কৰি দিব বন্ধুসকল আপোনালোকে নিশ্চয় বুজিব পাৰিছে কিহৰ কাৰণে অহাকালি ভাৰত বন্ধ থাকিব তথা 8 ডিসেম্বৰৰ দিনত আৰু কেন্দ্ৰৰ নতুন কৃষি আইনৰ বিৰোধ কৰা সহস্ৰাধিক কৃষকে হাৰিয়ানা আৰু উত্তৰ প্ৰদেশৰ সৈতে সংলগ্ন দিল্লী সীমান্তৰ বাহৰ পাতি আছে কৃষকে ভাৰত বন্ধৰ আহ্বান জনোৱাৰ পিছতে ইন্দ্ৰ যাদৱে এক সংবাদমেলতে কয় যে 8 তাৰিখে পুৱাৰ পৰা সন্ধিয়ালৈ ভাৰত বন্ধ হ'ব চকা বন্ধ সন্ধিয়ালৈকে থাকিব গাখীৰ ফল মূল শাক পাচলিৰ ক্ষেত্ৰত বাধা থাকিব বিয়া আৰু জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত কোনো বাধা দিয়া নহ'ব বন্ধুসকল নিশ্চয় আপোনালোকে জানিব পাৰিছে কিহৰ কাৰণে ভাৰত বন্ধ থাকিব আৰু ভাৰত বন্ধৰ দিনাখন কি কি খোলা থাকিব আশা কৰিছোঁ আপোনালোকে নিশ্চয় জানিব পাৰিছে আৰু বন্ধুসকল আপোনালোকে যিমান পাৰে ভিডিঅ'টো